ধেমাজি টেলিজানত দুচকীয়া বাহন লগতে গাড়ীৰ বাবে প্ৰদূষণ প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন। ধেমাজি টেলিজানত গ্ৰীণ আৰ্থ নামেৰে বাইক গাড়ীৰ প্ৰদূষণ প্ৰশিক্ষণ কেন্দ্ৰ মুকলি কৰা হয়। টেলিজানত গ্ৰীণ আৰ্থ কেন্দ্ৰত পলিউচন টেষ্টিঙৰ বাবে বাইক, কাৰ, ইঞ্চুৰেঞ্চ, ই চালান, পলিউচন ফ্ৰী অনলাইন দিয়াৰো সুবিধা লাভ কৰিব। ইয়াৰ বাবে আৰু অধিক জানিবলৈ যোগাযোগ কৰিব পাৰিব মোবাইল নম্বৰ 8486332463 অথবা 7896001809 নম্বৰত। এইটো বৰ্তমান এইটো টেলিজান কয়, ধেমাজি টেলিজানত হয়, এইটো কচুইটিং 2 নং, তাতে এইটো বৰ্তমান খোলা হৈছে পলিউচন চেণ্টাৰ, টেষ্টিং চেণ্টাৰ। ইয়াত আমাৰ বাইক, গাড়ী সব পলিউচনৰ হ'ব, আৰু ইঞ্চুৰেঞ্চ কৰা হ'ব, ইঞ্চুৰেঞ্চ হ'ব, তাৰপৰা টেক্স কটা হ'ব, ফাইন, পলিউচনৰ সকলোবোৰ সুবিধা কৰি দিয়া হৈছে ৰাইজৰ সুবিধাৰ্থে। ইয়াত আহিলে হ'ব পলিউচনৰটো, বাইকৰ বৰ্তমান 85, বাইকৰ টু হুইলাৰটো 85, তাৰপিছত আকৌ আছে গাড়ী আছে 110 টকা, 110 হয়, 110। তাৰপিছত ইঞ্চুৰেঞ্চো কৰা হয় বাইকৰ, বাইকৰ ইঞ্চুৰেঞ্চ হ'ব, বাইক, গাড়ী সকলোবোৰ গাড়ীয়ে ইঞ্চুৰেঞ্চ হৈ যাব, ইয়াত ইঞ্চুৰেঞ্চ কৰা হয়। তাৰপৰা চালানটো কটা হয় বাইকৰ, চালান কাটি দিয়া ব্যৱস্থাটো কৰিছোঁ, সেইটোও কাটি দিম। সব মুঠতে ৰাইজে ইয়াত আহিলে হৈ যাব, যাৰ কি হেৰি হৈ আছে, এনেকুৱা ফাইন লাগি আছে, ধৰি লওক কাৰোবাৰ পলিউচন কৰিবলৈ আছে, ইঞ্চুৰেঞ্চ কৰিবলৈ আছে, সেনেকুৱাবোৰ সকলোবোৰ ইয়াত কৰি দিয়া সুবিধা হ'ব। এতিয়া তাৰমানে কি হয়, আগতে ধৰি লওক গম নাপাইছিলে, এতিয়া এইটো ৰাইজে এতিয়া সুবিধা হ'ব, এইপিনৰ পৰা অহাৰ পিছত সকলো পাৰ্কিঙৰ প্লেচ আছে আমাৰ ইয়াত, জেগা ধুনীয়াকৈ আছে, ডাঙৰ গাড়ীও লৈ আহিব পাৰিব ইয়াত। আকৌ জেগাটো হৈছে এইটো কি কয়, এইটো টেলিজানৰ, এইটো ওচৰত ডিলাৰো আছে, এইটো গম পাবই, চিনি পাবই, এইডোখৰত লিখা আছে, চাইনবোৰ্ড মৰা আছে, আমাৰ আহিলে এইটো গম পাই দেখি যাব, এইটো এইটো গ্ৰীণ আৰ্থ পলিউচন চেণ্টাৰ বুলি লিখা আছে, চাইনবোৰ্ডৰ বাহিৰত লিখা আছে, এইটো সেইটো গম পাই যাব, দেখিলে সেইটো। মোবাইল নম্বৰটো মই জনাই দিছোঁ, আমাৰ 2টা নম্বৰ আছে, এটা নম্বৰ হৈছে 8486332463, আকৌ এবাৰ কৈ দিছোঁ 8486332463, এটা হৈছে, আৰু এটা কৈ দিছোঁ মই নতুন, আৰু নম্বৰ এটা আছে, সেইটো 7896001809, আকৌ কৈ দিছোঁ, এইটো 7896001809, এই দুটা নম্বৰ কণ্টেক্ট কৰিলে পাই যাব আপোনালোকে। ব্যুৰো ৰিপৰ্ট, অসম টুডে।